মৰমৰ ছাত্ৰ ছাত্ৰীসকল এক্সাৰসাইজ 7.1 ৰ কোৱেশ্চন নাম্বাৰ 7 লৈকে মই কৈ দিছো আজি কোৱেশ্চন নাম্বাৰ 8 কি কৈছে y সেই মান নিৰ্ণয় কৰা যাৰ বাবে p আৰু q বিন্দু দুটাৰ মাজত দূৰত্ব 10 একক ফাইন তেনে তোমালোকক p এটা বিন্দু দিছে যাৰ স্থানাংক হল তোমালোকৰ 2, আৰু q আন এটা বিন্দু যাৰ স্থানাংক হল তোমালোকৰ 10, y এই দুটাৰ মাজত দূৰত্ব 10 একক বুলি দিয়া আছে আৰু তোমালোকক উলিয়াব লাগিব কি y ৰ ভ্যালু তেনে সিধাই তোমালোকে লিখিবা কোৱেশ্চন নম্বৰ 8 সলিউশন দি কি লিখিবা যে pq ইকুৱেল টু ডিসটেন্স ফৰ্মুলা ডাইৰেক্ট লিখিবা ইয়াত আৰু ফুংফাং নাই এইটো হল তোমালোকৰ x2 ৰ মান এইটো হল তোমালোকৰ x1 ৰ মান তেনে হলে তোমালোকে লিখিবা 10 - 2 স্কয়াৰ প্লাস এইটো হল তোমালোকৰ y2 ৰ মান এইটো হল তোমালোকৰ y1 ৰ মান তেনে হলে লিখিবা y - 3 এইটো তোমালোকৰ স্কয়াৰ ব্ৰেকেট দিবা স্কয়াৰ ফাইন therefore pq ৰ মান তোমালোকক 10 একক দিয়া আছে নহয় 10 লিখিলা তোমালোকে ফাইন তাৰপিছত 10 - 2 কিমান হ'ব 8 তাৰে স্কয়াৰ প্লাস ইফালে চাইছা মাইনাস ইনটু মাইনাস কিমান হ'ব প্লাস হ'ব তেনে হলে আমি লিখিম y + 3 হোল স্কয়াৰ লিখিলা নহয় ইমপ্লাইজ এতিয়া দুফালে তোমালোকে স্কয়াৰ কৰিলা 10ক যদি স্কয়াৰ কৰা তোমালোকে 100 হ'ব আৰু ইফালে স্কয়াৰ ৰুটটো গুছি গৈ সিধা থাকিব তোমালোকৰ 8 স্কয়াৰ প্লাস 8 এতিয়া 8 স্কয়াৰ জাগাত আমি কি লিখিব পাৰো 64 তেনে হলে y + 3 হোল স্কয়াৰ ফাইন implies এতিয়া এই 64ক ইফালে আনিলে মাইনাস হ'ব 100 - 64 is equal to ইয়াত থাকিব তোমালোকৰ y + 3 হোল স্কয়াৰ ফাইন 100 - 64 তোমালোকৰ হ'ব 36 equal to y + 3 হোল স্কয়াৰ implies ইফালে দুফালে আমি কৰিম কি স্কয়াৰ ৰুট কৰিম 36ক স্কয়াৰ ৰুট কৰিলে কিমান হ'ব 6 6 6 * 36 আৰু ইফালে স্কয়াৰ ৰুট কৰিলে তোমালোকৰ স্কয়াৰটো কেনসেল হৈ যাব y + 3 থাকিব ফাইন এতিয়া 3 যদি ইফালে লৈ আহা তেনহলে মাইনাস হ'ব 6 - 3 is equal to y which implies 6 - 3 কিমান হ'ব নিশ্চয় 3 হ'ব y লাষ্টত তোমালোকে পালা therefore y equal to 3 এইটো তোমালোকৰ আনসাৰ এটা 3 কিন্তু দেই এতিয়া মই তোমালোকক কৈ দিব লৈছো কোৱেশ্চন নম্বৰ 9 কি কৈছে যদি q বিন্দুটো p আৰু r ৰ পৰা সমদূৰৱৰ্তী তেন্তে x ৰ মান উলিওৱা তদুপৰি q আৰু p ৰ দূৰত্ব উলিওৱা এই পদত তোমালোকে লক্ষ্য কৰিব পাৰিছা তিনটা বিন্দু q p r এই q বিন্দুটো p ৰ পৰা যিমান দূৰত r ৰ পৰা সিমান দূৰত মানে যদি হয় তেনেহলে x ৰ মান উলিয়াব লাগে তেনেহলে ফাৰ্ষ্টতে আমি কি উলিওৱা q r ইয়াত তোমালোকে লিখিবা qr equal to কিমান হ'ব root over জানাই তোমালোকে ডিসটেন্স ফৰ্মুলা a2 - a2 a2 - a2 তানে 5 - 0 স্কয়াৰ প্লাস -3 - 1 স্কয়াৰ তোমালোকে লিখিলা qp equal to a2 এইবাৰ লিখিবা তোমালোকে qr equal to same ষ্টাইলত a2 - a2 a2 - a2 ফাইন তেনেহলে আমি লিখিম x - 0 whole square plus 6 - 1 whole square লিখিলা নহয় according to question qp equal to qr তেনেহলে qp ৰ জায়গাত আমি এইটো বহাম এটোৰ মান কিমান আছিল তোমালোকৰ 5 - 0 মানে 5 তাৰে স্কয়াৰ -3 - 1 তেনেহলে কিমান হ'ব -4 তেনেহলে -4 তাৰে স্কয়াৰ equal to qr ক্ষেত্ৰত আমি কি লিখিম স্কয়াৰ ৰুট দি কিনে x - 0 তাৰ মানে x তাৰে স্কয়াৰ প্লাস 6 - 1 মানে 5 তাৰে স্কয়াৰ ক্লিয়াৰ এতিয়া আমি কৰিম কি x ৰ মান আমাক উলিয়াব লাগে এটো 4 দুফালে আমি বৰ্গ কৰিম দুফালে বৰ্গ কৰিলে ইয়াত কিমান হ'ব এই স্কয়াৰ ৰুট কেনসেল যাব কেনসেল যোৱাৰ পিছত ইয়াত থাকিব 5 স্কয়াৰ মানে আমি লিখিব পাৰো 25 প্লাস
মাইনাছৰ স্কোয়াৰ কৰিলে প্লাছ হয় 4 স্কোয়াৰ কৰিলে 16 ইকুৱেল টু ইয়াত তোমালোকৰ থাকিব x স্কোয়াৰ প্লাছ 5 স্কোয়াৰ কৰিলে কিমান থাকিব 25 which implies a 25 cancel গল ইয়াত থাকিল 16 মানে 4 স্কোয়াৰ ইকুৱেল টু x স্কোয়াৰ দুফালে স্কোয়াৰ ৰুট কৰিলে ইয়াত থাকিব 4 আৰু ইয়াত থাকিব তোমালোকৰ x এটা আনসাৰ তদুপৰি তোমালোকক কৈছে যে qp আৰু qr ৰ মান উলিয়াব দিছে তোমালোকে এটো আগতে 1 দি থবা আৰু এটো তোমালোকে 2 দি থবা আমি কৰিম কি সিধা ইয়াৰ পৰাই অ্যাকশনটো লম therefore তোমালোকে লিখিবা নেক্সটত 1 implies qp বা pq ইকুৱেল টু কি লিখিবা তোমালোকে ইয়াত ইতিমধ্যে তোমালোকে পাইছিলা 5 - 0 স্কয়ার মানে 5 স্কয়ার প্লাস -3 - 4 তোমালোকে কিমান হ'ব -4 তাৰে স্কয়ার 5 স্কয়ার মানে হল তোমালোকৰ 25 -4 স্কয়ার কৰিলে প্লাস 4 স্কয়ার কৰিলে তোমালোকৰ 16 তেনেহলে হৈ গল তোমালোকৰ √/41 তেনেহলে আমাৰ কিউপিৰ মান 41 এইটো এটা আনসাৰ ফাইন আকৌ তোমালোকে লিখিবা এবাৰ 2 implies দি লিখিবা তাৰমানে এইটো qr equal to √/x ৰ মান তোমালোকে পাইছা নহয় 4 সেইকাৰণে 4 - 0 লিখিবা 4 - 0 তাৰে স্কয়াৰ প্লাস 6 - 1 আছে নহয় ইয়াত 5 তাৰে স্কয়াৰ সমান সমান দি লিখিবা 4 - 0 কিমান হয় 4 হয় তাৰে স্কয়াৰ 5 স্কয়াৰ মানে 5 স্কয়াৰ লিখা equal to √4 স্কয়াৰ মানে 16 5 স্কয়াৰ মানে হ'ব তোমালোকৰ কিমান 25 এই দুটা তোমালোকে প্লাস কৰাচোন হ'ব কি √41 চাইছা নহয় ইয়াতো তোমালোকৰ মান √41 ইয়াতো তোমালোকৰ মান √41 ওলাল এইটো তোমালোকৰ আনসাৰ আশা কৰিছো তোমালোকে ভিডিওটো ভাল পাবা লাইক কমেন্ট শেয়াৰ কৰিবা আৰু প্লিজ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবা সোৱাৰ কাৰণে ধন্যবাদ